आको खाकी पोशाक पिंधिले आईपीएस आनंद प्रकाश तिवारी অসম ৰাজ্যিক পৰিবহণ নিগমৰ পাছত এইবাৰ গৃহ ৰাজ্য উত্তৰ প্ৰদেশ আৰক্ষীৰ উচ্চ পদত যোগদান এ পি তিৱাৰী এটা টুইট যোগে পুনৰ খাকী পোছাক পৰিহিত নিজৰ ফটো প্ৰকাশ কৰিছে এ পি তিৱাৰীয়ে খাকী পোছাকত তিৱাৰীক বিভিন্নজনে সম্বৰ্ধনা প্ৰশংসা কৰিছে কিন্তু ইয়াতো খাকী পোছাকৰ আঁৰত আই পি এছ তিৱাৰীৰ আচল মুখখন মনত পেলাই দিছে আন একাংশই তিৱাৰীৰ টুইটত তেওঁৰ অনুগামীসকলৰ প্ৰশ্ন অসমত থাকোতে এ এছ টি চিৰ এম ডি ৰূপে আপুনি নীতিবিৰুদ্ধ কাম কিয় কৰিছিল কোনোবাই সুধিছে অসমীয়া বাতৰি কাকতে আপোনাৰ কাহিনী প্ৰকাশ কৰিছে সেয়া সঁচানে আকৌ কৈছে আন এজনে বোৰ্ড মিটিঙত ওঠৰটা তেল ডিপো নীতিবিৰুদ্ধভাৱে আপুনি অনুমোদন দিছে খুদ মন্ত্ৰীয়ে আপোনাৰ সিদ্ধান্ত নীতিবিৰুদ্ধ বুলি ঘোষণা কৰিছে অৱশ্যে এইসমূহ প্ৰশ্নত কোনো প্ৰতিক্ৰিয়া নাই আই পি এছ তথা এ এছ টি চিৰ সদ্যপ্ৰাক্তন এম ডি এ পি তিৱাৰীৰ উল্লেখ কৰা ভাল যে এ এছ টি চিৰ এম ডি হিচাপে বোৰ্ড মিটিং পাতি এ এছ টি চিৰ মাটিত ওঠৰটা তেল ডিপো নিজৰ পচন্দৰ মানুহক আবণ্টন দি এ এছ টি চিৰ ইতিহাসত নজিৰবিহীন কাম কৰি থৈ গ'ল তিৱাৰীয়ে তাৰোপৰি 2023 চনত হ'বলগীয়া পদোন্নতিৰ সিদ্ধান্ত 2021 চনতেই গ্ৰহণ কৰি কাললৈ কুখ্যাতি আৰ্জি অসম এৰিছিল তিৱাৰীয়ে অৱশ্যে সংবাদ মাধ্যমত তিৱাৰীৰ কুকৰ্ম ৰৌজাল বৌজাল হোৱাত এ এছ টি চিৰ বোৰ্ড সিদ্ধান্ত বাতিল কৰিবলৈ বাধ্য হৈছিল পৰিবহণ মন্ত্ৰী চন্দ্ৰমোহন পাটোৱাৰী ব্যুৰো ৰিপৰ্ট এন ডি 24 আপুনি চাই আছে এন ডি 24 সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰত